পঞ্চদশ অসম বিধানসভাৰ দুহেজাৰ চৌব্বিছ দুহেজাৰ পঁচিছ বছৰৰ বিত্তীয় যি যি ক্ষেত্ৰত বাজেট অধিৱেশন এই বাজেট অধিৱেশনৰ বাৰ তাৰিখে বিত্তমন্ত্ৰী অজন্তা নেওগে বাজেট সদনত দাখিল কৰিব আৰু যোৱাকালিৰ পৰা বাজেট অধিৱেশন আৰম্ভ হৈছে আমি বিশদভাৱে সকলো কথা আমাৰ দৰ্শক জনাম কিন্তু এই মুহূৰ্তত আমালৈ উপস্থিত আছে বৰখেটি বিধানসভা সমষ্টিৰ সন্মানীয় কংগ্ৰেছৰ বিধায়ক দিগন্ত বৰ্মন ডাঙৰীয়া তেখেত প্ৰাক্তন মুখ্যমন্ত্ৰী ডক্টৰ ভূমিধৰ বৰ্মনৰ সুযোগ্য সন্তান দিগন্ত বৰ্মন ডাঙৰীয়া এটা প্ৰশ্ন আজি উখাপন কৰিছিলে যে তেখেতে প্ৰশ্নটো কৰিছিল নলবাৰীত প্ৰদূষণ সম্পৰ্কত মই দাদা আপোনাক সুধিব বিচাৰিছোঁ কি প্ৰশ্ন উত্তর মই মানে উত্তৰ পৰা আমি রুল ফিফটি মই একটা কলিং এটেনশন আনি মাননীয় আমার হেলথ মিনিষ্টার সায়েন্স এন্ড টেকনোলজি মিনিটার অলসো আজি এই নিয়মীয়া বার্তা যা ঊনৈশ জানুয়ারীতে একটা নিউজ পাবলিশ হয়েছিল যে নলবারীত উদ্বেগজনকভাবে বৃদ্ধি প্রদূষণ বায়ু প্রদূষণের মাত্রা আর এই আচরিত কথা যে পঁচিশ ছাব্বিশ জানুয়ারি তো যথেষ্ট বৃদ্ধি পাইছিল আর আটাইতক ডর কথা আট জানুয়ারীত আট জানুয়ারীত গোটেই ভারতবর্ষের ভিতৰত আটাইত বেশি বায়ু প্রদূষণ অঞ্চল হিসাবে চিনাক্ত নলবাৰীখন নলবারী ইয়ার কারণ কি আছে আমি নাজানো কিন্তু আমি অনুমান করছো যে অবৈধভাবে বালি খনন ডাম্পারর এইবিলাক যাক বালি আনি আনে থাকি নানে বা এই বিভিন্ন সমস্যা আর কনস্ট্রাকশন তোলক গভমেন্ট গাইডলাইন গাইডলাইন ফলো নক মানুষের প্রদূষণের মাত্ৰাটো বৃদ্ধি হওয়ার কারণে মানুহৰ স্বাভাবিক সব উদ্বেগ বৃদ্ধি পাইছে কারণ হল যে বায়ু প্রদূষণ যেটা বৃদ্ধি তেতিয়া মানুষের এজমা হার্ট এটেক বা অন্যান্য যাক ডিজিজ এই ডিজিজবাকর কারক হিসাবে থাকে গতি স্বাভাবিক আমি বিচারি যে নলবারী তো ইমান ডর ইন্ডাস্ট্রিও নাই অথচ ইমান কিয় প্রদূষণ হল গোটি ভারতবর্ষের আটাইতকৈ হাইয়েস্ট যত প্রদূষণ হয়েছে বলে হৈছে গতি কেন্দ্রীয় পলিউশন বোর্ডে এই নটিফিকেশন দিছিল গতি আমি বিচারি যে মাননীয় মন্ত্রী মহোদয় একটা সদুত্তর দো আমি বিচার যে নলবারীত এই প্রদূষণের মাত্রাটা আমি কৰিব রোধ আৰু রোধ করবলে আমার রাইজক আমি কেনকে আশ্বস্ত তাৰ তার আজ একটা কলিং এটেনশন মোশন আনিছো এই হয়তো অল্প পিছত সদনত আহিব ধবাদ আছিলে বৰষাত্ৰী সমষ্টিৰ কংগ্ৰেছৰ বিধায়ক দিগন্ত বৰ্মন ডাঙৰীয়া আৰু আমি সামগ্ৰিকভাৱে আজি আমাৰ দৰ্শকক আমি জনাব বিচাৰিছোঁ যে আজি যেতিয়া প্ৰশ্নোত্তৰকাল আৰম্ভ হৈছিলে আজি দ্বিতীয়টো দিন এই বাজেট অধিৱেশন এই মুহূৰ্তত আমাৰ কেমেৰা পাৰ্চন অঞ্জন ডেকা আৰু মই আছোঁ আমি জনাইছোঁ যে আজি অখিল গগৈয়ে ঋণ সম্পৰ্কত যি প্ৰশ্নৰে আজি বিধানসভাৰ প্ৰশ্নোত্তৰ কাল আৰম্ভ হৈছিলে তেখেতে পৰিপূৰক যিটো ছাপ্লিমেণ্ট কুৱেশ্যন কৰিছিল তাত সদনখন যথেষ্ট উত্তপ্ত হৈছিলে বিশেষকৈ অজন্তা নেওগিয়ে কৈছিলে যে মোৰ এই অসম বিধানসভাত তেইছটা বছৰ হ'ল মাননীয় অধ্যক্ষ মহোদয় এই তেইছটা বছৰৰ ভিতৰত আটাইতকৈ মই অধ্য্য বিধায়ক হিচাপে দেখা পাইছোঁ অখিল গগৈক কিন্তু অখিল গগৈ তাৰপিছত বিধানসভাৰ পৰা যেতিয়া বিধানসভা অধ্যক্ষই যেতিয়া দহ মিনিটৰ কাৰণে স্থগিত ৰাখিছিল তেতিয়া বাহিৰত ওলাই আহি সংবাদ মাধ্যমক জনাইছিলে যে আচলতে অস্বস্তিত পৰিছিল বিত্তমন্ত্ৰীয়ে আৰু সেই অস্বস্তিত পৰিৱা মোক অযোগ্য বুলি কৈছিলে আৰু তাৰপিছতে সদনত যিধৰণে দ্বিতীয়টো প্ৰশ্ন জলমিত্ৰ সম্পৰ্কত বা আপোনাৰ যথেষ্ট কাৰিকৰী বিভাগ সম্পৰ্কত প্ৰশ্ন কৰিছিলে ডিফু সমষ্টিৰ বিধায়ক বিদা সিং লেঙে তাত পাৰিপূৰক প্ৰশ্ন উত্থাপন কৰিছিল অখিল গগৈ আৰু কমলক্ষৰ দেৱ পুকেষ্টই সেই সম্পৰ্কতে বিভিন্ন ধৰণৰ ধৰণৰ যি জলমিত্ৰৰ ন্যূনতম মজুৰি কিমান এই ধৰণৰ প্ৰশ্ন কৰা সম্পৰ্কত অলপ বিবৃতিত পৰিছিল বা সদনত হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হৈছিলে আৰু সেই সময়তে অধ্যক্ষ দহ মিনিটৰ বাবে সদন স্থগিত ঘোষণা কৰিছিলে আৰু এনেধৰণে দ্বিতীয় দিনৰ যি প্ৰশ্নত্ব কাল শেষ হ'ল আৰু তাৰপিছত এতিয়া বিভিন্ন ধৰণৰ কাৰ্যসূচী চলিব গতিকে বাৰ তাৰিখে অসম বিধানসভাত বিত্তমন্ত্ৰী অজন্তা নেওগ তেখেতে বাজেট দাখিল কৰিব দুহেজাৰ চৌব্বিছ পঁচিছ বৰ্ষৰ আৰু আজিৰ দিনটোত মুখ্যমন্ত্ৰীয়ে যিহেতু দিল্লীৰ বিশেষ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব গতিকে তেখেতে আজিৰ দিনটোত নাই অহা কাইলৈ আহি আকৌ অধিৱেশন অংশগ্ৰহণ কৰিব গতিকে প্ৰতি মুহূৰ্তৰ এই অসম বিধানসভাৰ বা ৰাজনৈতিক বা বিভিন্ন খবৰৰ বাবে আপোনালোকে কেৱল চাই থাকিব নিজৰ দিন অসম ন'টিছ আজি আমি জনালোঁ যে অসম বিধানসভাত অখিল গগৈ ঋণ সম্পৰ্কীয় এটা প্ৰশ্নোত্তৰ কালৰ প্ৰথম প্ৰশ্নটোৰ জৰিয়তে অধিৱেশন আৰম্ভ হৈছিলে আৰু লিখিত আন এটা প্ৰশ্নত তেখেতে মুখ্যমন্ত্ৰীয়ে হেলিকপ্তাৰৰে কিমান খৰচ কৰিছে তেনেকুৱাও আন এটা তেখেতে সদনত প্ৰশ্ন ৰাখিছে